কোয়ালিটি দোকান কোয়ালিটির বস্তু এইবিলাকৰ কাৰণে নিবেদন আছে আজিকালি সবেই বিচাৰে বহুত ভাল ধৰণৰ বস্তু যিবিলাক মানুহে কিনে পাকঘৰৰ পৰা কাপোৰ আৰু মণি মুকুতাৰ পৰা সবৰে আমাৰ ওচৰত 500 ব্ৰেণ্ডছ আছে নিবেদনে জনসাধাৰণক 1978 চনৰ পৰা সহায় কৰি আছে আৰু নিবেদন এইখন বিশ্বাসৰ কাৰণেই দুখন আছে শিৱসাগৰত য'ত বহু ধৰণৰ মানুহে কিনিছিল ভাল ধৰণৰ আৰু ভাল বস্তু পাব নিবেদনত জেপি আগৰৱালা পথ শিৱসাগৰ নিবেদন আপোনাৰ পৰিয়ালৰ পাৰ্টনাৰ হয়